ধেমাজিৰ এখন বিশেষ গাঁও হয় এই গাঁওখনক আমি এইকাৰণেই বিশেষ গাঁও হিচাপে অভিহিত কৰিছো কিয়নো এই গাঁওখনে শেহতীয়াকৈ ধেমাজি জিলা প্ৰশাসনৰ পৰা লাভ কৰিছে এক বিশেষ স্বীকৃতি আৰু এই স্বীকৃতি হৈছে ধপাতমুক্ত গাঁৱৰ স্বীকৃতি যি সময়ত বৰ্তমানৰ প্ৰজন্ম নিচাযুক্ত দ্ৰব্য সেৱন কৰি ধ্বংসৰ গঢ়ত পৰিছে ঠিক সেই সময়তে ধেমাজিৰ এই গাঁওখনৰ উক্ত স্বীকৃতিয়ে এতিয়া ধেমাজিবাসীলৈ কঢ়িয়াই আনিছে আনন্দৰ বতৰা উল্লেখযোগ্য যে দুহেজাৰ ওঠৰ বৰ্ষৰ পোন্ধৰ আগষ্টৰ দিনা লখিমপুৰৰ সাংসদ প্ৰদান বৰুৱা আৰু ধেমাজিৰ বিধায়ক ডাঃ ৰণজ পেগুৰ উপস্থিতিত ধেমাজিৰ গগামুখস্থিত অসমতে নাহৰ বাৰীক কছাৰী গাঁওখনে সংকল্প গ্ৰহণ কৰিছিল থপাতজাতীয় সামগ্ৰীৰ পৰা বিৰত থকা আৰু ইয়ে আজি কঢ়িয়াই আনিলে উক্ত গাঁওখনৰ লগতে সমগ্ৰ ধেমাজিবাসীৰ মাজত এক সুখৰ খবৰ এতিয়াৰে পৰা এই গাঁৱত যিয়ে থপাত সেৱন কৰে সিয়ে ফৰিব লাগিব দুশ টকাকৈ জৰিমনা অসম আটি নাহৰবাৰী কছাৰীগাঁৱৰ এই কাৰ্যক শলাগ লৈছোঁ আমি অপৰ্ট চি এন এছ চি নিউজ গুৱাহাটী